Hello friends, আজি আমি আলোচনা কৰিম ফাংচন কি F7 কিয়নো মই ইতিমধ্যে F1 ৰ পৰা F6 লৈ যি ফাংচন কি আছে সেই ভিডিওটো মই মোৰ YouTube চেনেলত আপলোড কৰিছো আপুনি যদি চোৱা নাই ডেসক্ৰিপচনত লিংক আছে অতি সোনকালে ভিডিওটো চাই লওক এতিয়া আমি আগবাঢ়ি যাম F7 ৰ পিনে F7 ফাংচন কিটো আমি মাইক্ৰোসফট ৱৰ্ডত ইউজ কৰিম এতিয়া আমি মাইক্ৰোসফট ৱৰ্ডত কিছুমান শব্দ লিখিলাম যেনিবা প্ৰথম শব্দটো মই লিখিলো সোহানী আৰু দ্বিতীয় শব্দটো মই লিখিলো কম্পিউটাৰ আৰু তৃতীয় যেটো শব্দ আছে হেতু মই লিখিলো কম্পিউটাৰ এতিয়া আপুনি এই শব্দকেইটাত লক্ষ্য কৰিলে দেখা পাব যে যেটো মই সোহানী শব্দ লিখিছো তাৰ তলত এটা ৰেড আন্ডাৰলাইন আহিছে কম্পিউটাৰৰ তলত একো ৰেড আন্ডাৰলাইন আহা নাই আৰু যেটো তলত কম্পিউটাৰ লিখিছো সেই শব্দটোৰ তলতো আমাৰ এটা ৰেড আন্ডাৰলাইন আহিছে এতিয়া আমাৰ এই ৰেড আন্ডাৰলাইন খিনি কি বস্তু হয় মানে কম্পিউটাৰে আমাক কি কৈ আছে যে তুমি যিবোৰ শব্দ লিখিছা সেই স্পেলিং খিনি মিস্টেক হৈছে তোমাৰ এতিয়া আমাৰ চাব লগা বিষয়টো হল যদি আমি এই স্পেলিং খিনি শুদ্ধ কৰিব লাগে আমি কেনেকৈ শুদ্ধ কৰিম তাৰ কাৰণে আমি কি কৰিম প্ৰথমতে চাইলত মই সোহানী শব্দটো কাটি লৈছো লৈ কিনে ইয়াতে যেনিবা মই লিখিলো দিলবৰ এবাৰ আমাৰ যে গান আছে দিলবৰ দিৰবল এই শব্দটোৱে মই ইয়াতে লিখি লৈছো তথাপি ইয়াতে ৰেড লাইন আহিছে এতিয়া ৰেড লাইন আহাৰ যেটো কথা হল হেতু হৈছে মোৰ এই শব্দটো কম্পিউটাৰ ডিকশনাৰীত নাই এতিয়া দিলবৰ শব্দটো কি হয় এটো গানে হয় নে কিবা নামে হয় সেই শব্দটোৰ মিনিং আমাৰ কম্পিউটাৰত ডিকশনাৰীত নাই সেই কাৰণে তাৰ তলত ৰেড আন্ডাৰলাইন আহিছে এতিয়া আমি যদি এই ৰেড আন্ডাৰলাইন খিনি গুছাব লাগে তেতিয়া আমি কেনেকৈ গুছাম এই ৰেড আন্ডাৰলাইন খিনি আমাৰ যেহেতু স্পেলিং খিনি মিস্টেক হৈ আছে সেইখিনি আমি কেনেকৈ ঠিক কৰিম তাৰ কাৰণে আমি কি কৰিম আমাৰ যেটো কিবোৰ্ডত আপোনালোকে দেখা পাইছে ফাংচন কি F7 হেতু প্ৰেছ কৰিম তা আপুনি যেতিয়াই আপোনাৰ কিবোৰ্ডত F7 প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে দেখা পাব যে আপোনাৰ কম্পিউটাৰ স্ক্ৰিনৰ ৰাইট সাইডে হুফালে এটা নতুন গ্ৰামাৰ এণ্ড স্পেলিং নামৰ এটা ডায়লগ বক্স ওপেন হ'ব এতিয়া মই প্ৰথমতে শব্দখিনি অলপ ডাঙৰ কৰি ললো আৰু সিজিল কৰি ললো এতিয়া আপুনি আপোনাৰ কিবোৰ্ডত ফাংচন কি F7 প্ৰেছ কৰক F7 প্ৰেছ কৰাৰ লগে লগে আপোনাৰ স্পেলিং ডায়লগ বক্সটো ওপেন হৈছে ইয়াতে আপুনি যেটো এটা দেখা পাইছে তাতে আপোনাৰ কম্পিউটাৰ কিছুমান শব্দ সাজেষ্ট কৰি আছে যে তুমি যে দিলবৰ শব্দটো লিখিছা ইয়াৰ সিমিলাৰ কিছুমান ৱৰ্ড মোৰ তাত আছে তুমি ইয়াৰ পৰা কোনবা এটা সিলেক্ট কৰিবা নেকি কিয়নো তোমাৰ স্পেলিংটো ভুলেই হৈছে এতিয়া আমি কি কৰিম যদি আমাৰ ইয়াৰ পৰা কোনো ধৰণৰ শব্দ নালাগে যে ধৰিলক মোৰ যিখিনি কম্পিউটাৰ সাজেষ্ট কৰিছে সেইখিনি শব্দ আমি নলও তাৰ কাৰণে ওপৰত দেখা পাব ইগনোৰ বুলি লিখা আছে সেই ইগনোৰত ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ৰেড আন্ডাৰলাইন খিনি গুছি যাব এতিয়া আপুনি দেখা পালে নহয় যে ইগনোৰত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ শব্দৰ তলত যেটো ৰেড আন্ডাৰলাইন আছিল এটো গুছি গৈছে এতিয়া কম্পিউটাৰ শব্দটো আপুনি লক্ষ্য কৰক ইয়াতে আছে অল ইগনোৰ অল আমি ইগনোৰ অল কৰি দিলে কি হ'ব মানে এই দিলবৰ শব্দটো যদি পেজটোত আমাৰ একেবাৰে 20 বাৰ 50 বাৰ লিখা আছে সেই 20 বাৰ 50 বাৰটো একেলগে ৰেড আন্ডাৰলাইন গুছি যাব আৰু ইয়াত আছে এড মানে কি এতিয়া মই দিলবৰ শব্দটো মোৰ বাৰে বাৰে লিখি আছো ৰেড আন্ডাৰলাইন আহি আছে যাতে ৰেড আন্ডাৰলাইন নাহে সেই কাৰণে আমি কি কৰিম এই শব্দটো আমাৰ কম্পিউটাৰৰ যে ডিকশনাৰী আছে তাতে মই এড কৰি লম এতিয়া মোৰ ইয়াতে কম্পিউটাৰ শব্দৰ তলত যেটো এটা সিমিলাৰ ৱৰ্ড আছে হেতু আমাৰ কম্পিউটাৰে দিছে কি কম্পিউটাৰ এই কম্পিউটাৰ শব্দটো যদি আমাৰ লাগা হয় তেনেহলে আমি কি কৰিম ইয়াৰ কাৰণে আমি এই সেন্স শব্দত ক্লিক কৰি দিম সেন্স এতিয়া আপুনি এই কম্পিউটাৰে যেটো আমাক সাজেষ্ট কৰি আছে যে কম্পিউটাৰ শব্দৰ কিছুমান সিমিলাৰ ৱৰ্ড মোৰ তাত আছে যেটো হল কম্পিউটাৰ তুমি এটো লব বিচৰা নেকি যদি আমি লও তেনেহলে তলৰ যেটো আপুনি সেন্স দেখা পাইছে
এই চেঞ্জ য'ত ক্লিক কৰাৰ লগে লগে আমাৰ ইফালৰ শব্দটো ৰেড লাইনটো উঠি যাব আৰু লগে লগে ইয়াতে লিখাব ওলাব স্পেলিং এণ্ড গ্ৰামাৰ চেক কমপ্লিট আৰু কম্পিউটাৰ শব্দটো আমাৰ কম্পিউটাৰ শব্দলৈ পৰিৱৰ্তন হৈ যাব এইটো হ'ল মোৰ মাইক্ৰ'ছফ্ট ৱৰ্ডৰ সুবিধা কিছুমান যাতে মাইক্ৰ'ছফ্ট ৱৰ্ডত আমাৰ কি হয় শব্দখিনি অটো কাৰেকশ্যনত হোৱাত সহায় কৰে কিছুমান স্পেলিং যদি মিষ্টেক কৰোঁ তথাপিও তাৰ তলত আণ্ডাৰলাইন আহি কিনে আমাক দেখায় এতিয়া আমি কি কৰিম তাৰ পৰৱৰ্তী যেটো আছে হেতুৰ পিনে আগবাঢ়ি যাম আমি ইয়াতে দেখা পাম যে এতিয়া আলোচনা কৰিম ফাংচন কি F8 ফাংচন কিটো আমি এক্সেলত ইউজ কৰিম তাৰ কাৰণে আমি কি কৰিছো এক্সেলত কিছুমান কন্টেন্ট লিখি লৈছো মই যেনিবা কিছুমান নাম্বাৰে লিখি ললো এই নাম্বাৰখিনি যদি আমি সাধাৰণতে সিলেক্ট কৰো আমি কেনেকৈ সিলেক্ট কৰিম প্ৰথমতে কন্ট্ৰোল শিফট হেচি ধৰি তাৰ পিছত আমি এৰো ইউজ কৰিম এৰো লেফট ৰাইট আপ আৰু ডাউনৰ এৰোখিনি আমি ইউজ কৰিব লাগে কিন্তু এতিয়া আমি কি কৰিম ইমান সহজ এটা পদ্ধতি আছে এই আমাৰ এক্সেলত কন্টেন্টখিনি সিলেক্ট কৰাৰ কাৰণে আমি যিকোনো এটা কন্টেন্টত আমাৰ কাৰ্সাৰটো ৰাখিলো ৰাখি কিনে যদি আমি কিবোৰ্ডৰ পৰা F8 প্ৰেছ কৰি দিও আপোনালোকে F8 প্ৰেছ কৰাৰ লগে লগে আমাৰ যেটো এক্সেলৰ ষ্টেটাস বাৰ আছে মানে এক্সেলৰ বাওফালে একেবাৰে কৰ্নাৰত আপোনালোকে দেখা পাব এক্সটেন্ড সিলেকশন বুলি এটা অপচন আহিছে এই এক্সটেন্ড সিলেকশন আহি গল এতিয়া আপোনাৰ কন্ট্ৰোল ধৰিব নালাগে শিফটটো ধৰিব নালাগে জাস্ট আপুনি এৰো ইউজ কৰক এৰো দেখা পাইছে ন স্ক্ৰিনত মই এৰো ইউজ কৰি আছো আমাৰ কি হৈছে এক্সেলৰ কন্টেন্ট বিলাক অটোমেটিক্যালি সিলেক্ট হৈ আছে আমাৰ কোনো ধৰণৰ শিফট আৰু কন্ট্ৰোল ইমান বটম ইমান কিজ হেচি ৰাখাৰ প্ৰয়োজন নাই আমি প্ৰথমতে কি কৰিম এক্সেলত এক্সটেন্ড সিলেকশন মানে সিলেকশনটো লক কৰি লম লক কৰি লৈ কিনে আমি জাস্ট এৰৰ সহায়ত আমাৰ এক্সেলৰ কন্টেন্টখিনি আমি সিলেক্ট কৰিব পাৰি এটো অতি সহজ আৰু এটা আমাৰ লাগতিয়াল বস্তু আমি শৰ্টকাট কিখিনি কি হকু যাতে আমাৰ কম সময়ৰ ভিতৰত অধিক কাম কৰিব পাৰো আকৌ যদি আপোনাৰ এই লকটো গুছাব লাগে আকৌ F8 প্ৰেছ কৰি দিয়ক তলত দেখা পাব এক্সটেন্ড সিলেকশনটো গুছি গৈছে এতিয়া আমাৰ নেক্সট ফাংচন কি F9 এক্সেলত এটা ধুনিয়া ব্যৱহাৰ হয় ধৰিলক মই এক্সেলত এটা ফৰ্মুলা ইউজ কৰিম যিকোনো ফৰ্মুলা হ'ব পাৰে আপোনাৰ মই যেনিবা ইয়াতে মই সাম ফৰ্মুলা ইউজ কৰিলো মানে সাম কি কৰে আমাৰ টোটাল কৰাত সহায় কৰে মই এটা সাম ফৰ্মুলা ইউজ কৰিলো আৰু যেটো ৰেঞ্জ আছে মই ৰেঞ্জটো সিলেক্ট কৰি লৈছো সিলেক্ট কৰি লৈ কিনে মই এতে কি কৰিম এই যেটো মোৰ সামৰ খুফালে মানে ব্ৰেকেটৰ মাজত যি দুটা ৰেঞ্জ আহিছে সেই দুটা মই এতিয়া মাউস পইন্টাৰেৰে সিলেক্ট কৰি দিম এটা সিলেক্ট কৰি কিনে আমি যদি কিবোৰ্ডত F9 প্ৰেছ কৰো তেতিয়া আপোনালোকে কি দেখা পাব এটা দেখা পাইছে নহয় যে ইয়াতে আমাৰ কোনটো নাম্বাৰ লৈ কিনে টোটালটো হৈ আছে তাৰ ৰেঞ্জটো দেখা পাইছে মই ইয়াতে যিমান নাম্বাৰ সিলেক্ট কৰিছিলো সেইখিনি আমাৰ আহিছে নে নাই সেইখিনি আমি অতি সহজে চাব পাৰো জাস্ট প্ৰেছ F9 মই সাম ফৰ্মুলা ইউজ কৰি শিকাইছো আপোনালোকে যিকোনো ফৰ্মুলাত এনেকৈ সিলেক্টৰ যেটো ৰেঞ্জ আছে হেতু F9 জৰিয়তে এক্সেলত চাব পাৰে F9 এটা কম্বিনেশন ব্যৱহাৰ আছে আপুনি যদি F9 কম্বিনেশন ব্যৱহাৰটো চাই মানে এক্সেলত আমি কন্ট্ৰোল F9 জৰিয়তে এক্সেলটো মিনিমাইজ কৰিব পাৰি আপুনি জাস্ট প্ৰেছ কৰো কন্ট্ৰোল F9 এক্সেলটো কি হৈ যাব আমাৰ একেবাৰে মিনিমাইজ হৈ যাব এতিয়া চাওক কন্ট্ৰোল F9 প্ৰেছ কৰক এক্সেলটো মিনিমাইজ হৈ যাব নেক্সট যেটো পৰৱৰ্তী ফাংচন কি আছে হেতু হল আমাৰ F10 মই এটা কম্বিনেশন ব্যৱহাৰ দেখাম এটো হল এক্সেল এতিয়া যদি এক্সেলত আমাৰ অপচন চাৰ্ট আনিব লাগে মানে আমি মাউসৰ ৰাইট সাইডত ক্লিক কৰিলে যেটো চাৰ্ট আমাৰ আহে হেতু যদি আমাৰ উইদাউট মাউস নোহোৱাকৈ যদি আনিব লাগে ইট ইজ চ্যালেঞ্জ ফৰ ইউ আপুনি মাউস নোহোৱাকে মাউসৰ ৰাইট সাইডত ক্লিক কৰিলে চাৰ্টটো আনিব পাৰে না জাস্ট প্ৰেছ শিফট প্লাস F10 মানে আপুনি শিফট ধৰি কিনে F10 টো প্ৰেছ কৰি দিয়ক মাউসৰ ৰাইট সাইডত ক্লিক কৰিলে যেটো চাৰ্ট আমাৰ আহে সেই চাৰ্টটো আপোনাৰ
এক্সেলত আপুনি দেখা পাব অকল এই চাৰ্টটো যে এক্সেলতে আহে তেনে কোনো কথা নহয় আমি এতিয়া উইণ্ডোত চাওঁ উইণ্ডোত কি হয় প্ৰথমতে মই এইটো এক্সেলটো মিনিমাইজ কৰি লওঁ মিনিমাইজ কৰি লৈ কিনে এতিয়া যদি মই উইণ্ডোত শিফট F10 প্ৰেছ কৰোঁ এই দেখা পাব ওপৰত আপোনাৰ চাৰ্টটো আহি যাব জাষ্ট প্ৰেছ শিফট F10 এইটো এটা চেলেঞ্জিং ইউজ হয় এক্সেলত সে মাউস নোহোৱাকৈ যদি আমাৰ মাউসৰ ৰাইট সাইডৰ অপশন চাৰ্টটো আনিব লাগে তেতিয়াহ'লে আমি কেনেকৈ আনিম শিফট F10 প্ৰেছ কৰিম F10 ৰ লগত আমি যদি কন্ট্ৰোল ইউজ কৰোঁ কন্ট্ৰোল ইউজ কৰিলে কি হ'ব এক্সেলত যাওক চাই কিনে আপুনি কন্ট্ৰোল F10 প্ৰেছ কৰিলে এক্সেল শিটটো ৰিস্টোৰ হৈ যাব কন্ট্ৰোল F10 আকৌ ৰিস্টোৰ হ'ব আকৌ মেক্সিমাইজ হ'ব ৰিস্টোৰ মেক্সিমাইজ জাষ্ট আপুনি কি প্ৰেছ কৰিব কন্ট্ৰোল F10 এইটো অকল এক্সেলৰ ক্ষেত্ৰতে ইউজ হয় তে এক্সেলত আমি কি কৰিব পাৰোঁ এতিয়া আপুনি পৰৱৰ্তী যেটো ফাংচন কি আছে হেতু হল আমাৰ F11 F11 টো মই আসলতে কি কত ইউজ কৰিম যিকোনো না ব্ৰাউজাৰ ওপেন কৰি লৈছো এই ব্ৰাউজাৰটো যদি আমাৰ ফুল স্ক্ৰিন কৰিব লাগে এটা ওপৰত দেখা হৈছে কিছুমান ট্যাব ওপেন হৈ আছে এই ট্যাবখিনি নোহোৱা কৰিব লাগে যাতে আমাৰ ব্ৰাউজাৰটো কি হয় ফুল স্ক্ৰিনত আহে কম্পিউটাৰৰ বা ডেস্কটপ হওক ল্যাপটপ হওক কোনো কথা নাই জাষ্ট প্ৰেছ F11 প্ৰেছ কৰাৰ লগে লগে আমাৰ যেটো ব্ৰাউজাৰৰ পেজ আছে আমাৰ পেজটো ফুল হৈ যাব এতিয়া মই এটা বহুত কেইটা ফটো দেখাই আছো ব্ৰাউজাৰ খুলি কিনে মই যদি এটা ফটোৰ ওপৰত প্ৰেছ কৰো তথাপিও আপোনালোকে দেখা পাব যে আমাৰ ব্ৰাউজাৰৰ যেটো স্ক্ৰিন থাকে সেই স্ক্ৰিনটো আমাৰ ফুল হৈ যায় ওপৰৰ যিবিলাক ট্যাব আছে সেই ট্যাবখিনি নোহোৱা হৈ যাব মই এটা এটা ফটো ওপেন কৰিছো কৰি কিনে যে ওপৰত আপোনালোকে দেখা পাব যে কিছুমান ট্যাব ওপেন হৈ আছে যিবিলাক ট্যাব আমাৰ নোহোৱা কৰাৰ কাৰণে আমি কি প্ৰেছ কৰিম F11 এতিয়া ধুনিয়া ব্যৱহাৰ এইবোৰ আমাৰ আৰু F11 ৰ ব্যৱহাৰ আছে আমি HTML কোডবোৰ চাব পাৰি ব্ৰাউজাৰ বিলাকৰ এইবিলাক মই পৰৱৰ্তী সময়ত আলোচনা কৰিম এতিয়া আমাৰ একেবাৰে অন্তিম যেটো লাষ্ট ফাংচন কি আছে হেতু হল F12 এটা আমি F12 সাধাৰণতে ইউজ কৰিম এক্সেলত মই প্ৰথমতে মোৰ এক্সেলৰ আগতে কৈ সেভ কৰি ৰখা বা যিকোনো এটা ফাইল মই ওপেন কৰি লম কিয়নো মই F12 ৰ জৰিয়তে এটা ব্যৱহাৰ দেখাম মই আগতে এইটো চাৰ্ট বনাইছিলো সেই চাৰ্টটো মই কি কৰিলো এক্সেলত ওপেন কৰি লৈছো এই চাৰ্টটো যদি মোৰ ডুপ্লিকেট সেভ কৰিব লাগে যদি আমি ইয়াতে কন্ট্ৰোল S প্ৰেছ কৰো তাৰ কোনো ফল দেখা নাপাম কোনো ৰিঅ্যাকশন দেখা নাপাম যদি আমাৰ এইটো ডুপ্লিকেট সেভ কৰিব লাগে তেতিয়া আমি কি কৰিম F12 প্ৰেছ কৰিম F12 প্ৰেছ কৰাৰ লগে লগে আমাৰ ডুপ্লিকেট সেভৰ অপশনখিনি আমাৰ আহি যাব আমি ইয়াতে ফল্ডাৰ এটা ডুপ্লিকেট সেভ কৰিব পাৰি মোৰ তাতে তো শো নকৰিব পাৰে কাৰণ মোৰ স্ক্ৰিন ৰেকৰ্ডিংটো ওপেন হৈ আছে সেই কাৰণে মোৰ F12 ৰ লগত স্ক্ৰিন ৰেকৰ্ডিংৰ কানেকচন কৰি ৰাখিছো মই আপোনালোকে তো চাব পাৰে যে F12 ৰ জৰিয়তে আমাৰ কি হয় এক্সেলত হওক বা মাইক্ৰোসফট ৱৰ্ডত হওক ডুপ্লিকেট সেভ কৰিব